Hi guys, good morning, welcome or welcome back to my channel. I hope আপোনালোক সকলোৱে ভাল আছে আৰু আপোনালোকৰ নিচিনা ময়ো ভাল আছো আৰু আজি হৈছে লক্ষ্মী পূজা আৰু হেতু কাৰণে মই এনেকুৱা এটা গেটআপ লৈছো আৰু এটো পিন্ধিছো মাৰ ব্লাউজ জিমটো একেবাৰে ঢিলা হৈছে আৰু এটো পিন্ধিছো মাৰ শাৰী ৰঙা আৰু বগা এই ৰঙা পাৰি শাৰী আৰু আজি হৈছে লক্ষ্মী পূজা আৰু আমাৰ ঘৰত আজি লক্ষ্মী পূজা পাতিব মানে যোৱাকালি পূৰ্ণিমা লাগিছিল আৰু আজি গোটেই দিনটো থাকিব একাৰণে যোৱাকালি আৰু পাতা নাই গোটেই দিনটো ব্ৰতত ৰাখি তো আজি এতিয়া ঘৰত বাজিছে 12টা আৰু মায়ে এতিয়া বজাৰ কৰি আনিছে আৰু মায়ে এতিয়া গা পা ধুব গা পা ধোৱাৰ পিছত মা আৰু মই একেলগে মিলি পিনে লক্ষ্মী পূজা কৰিম তাৰ আগত অলপমান ঘৰৰ পূজাটো দিলো মই মা গা ধোৱালৈকে আৰু প্লাস আমাৰ লক্ষ্মী পূজাত এই আলপনা দিয়ে তো মই আলপনা দিম তো বলক আজি দিনটো স্টার্ট কৰো আৰু আপোনালোকে চাই থাকক যে আমি কেনেকৈ লক্ষ্মী পূজা কৰো আৰু আই হোপ আপোনালোকৰ ভিডিওটো ভাল লাগিব তেতিয়াহলে বলক আজি দিনটো স্টার্ট কৰো গাইস যে মই ভাবিছিলো যে পূজাটো মই দিম মানে ঘৰৰ যোনটো পূজা আছে কিন্তু মায়ে ক'লে যে মায়ে গাছা ধুই দিব আৰু মায়ে মোক তেতিয়ালৈকে কৈছে যে ঘৰত আলপনা দিব কাৰণে এতিয়া কথাটো হ'ল যে টাইলছৰ ওপৰত আলপনা বহে নে নাই হেতুহে ডাঙৰ কথা কিন্তু যে কি নহওক যোনটো নিয়ম আছে হেতু কৰো টাইলছৰ ওপৰতে আঁকি দিও যদি ফুটি উঠেটো উঠিলে আৰু নুঠিলে উপায় নাই এতিয়া আলপনা আকো বলক এতিয়া মোবাইলৰ পৰা নেটত চাই ডিজাইন বিচাৰি তাৰপিছত মই কিন্তু এক্সপাৰ্ট নহয় কিন্তু যিখিনি পাৰো ঠিক ঠাক নিজৰ ভাবে কৰি লম যে চাই থাকক ভিডিও গাইস মই আলপনা আঁকি আছো মই কিন্তু একদমে এক্সপাৰ্ট নহয় আৰু একদমে নোৱাৰো আগতে যি অলপমান পাৰিছে এবাৰতে একদমে পাৰা নাই কিন্তু যি হওক নিয়মটো ৰক্ষা কৰিছো আৰু এইটো আলপনা মই আপোনালোকক এবাৰ বেক কেমেৰা অন কৰি দেখাই দিছো আৰু এতিয়া বৰ্তমান ভিজা হৈ আছে সেইকাৰণে ইমান ঠিক নালাগিব পাৰে যেতিয়া শুকাব তেতিয়া ভাল লাগিব বগা হৈ ফুটি উঠিব আপোনালোকক মই দেখাই আছো আৰু একদম তলৰ চিৰিৰ পৰা লক্ষ্মীমাৰ ভৰি আঁকিব লাগিব আঁকি প্ৰথমত ওপৰত আঁকিলো কাৰণ তলটো এতিয়াও মুছা হোৱা নাই তো মুছি দিব তাৰ পিছত আঁকিম আৰু এতিয়া আলপনা আঁকি আছে এতিয়া টাইম লাগিব তো আঁকি চাকিলো আৰু আপোনালোকক কেইটামান শ্লো মোশন শ্বট দেখাম আপোনালোকে চাই থাকক ভিডিওটো বৰ্তমান আলপনা দিয়া হৈ গৈছে আৰু এতিয়া বৰ্তমান ঘুমাই আছো গোসাই ঘৰটো ইমানে ডাঙৰ মানে দুজন মানুহ থাকাটোহে মুস্কিল এতিয়া চাও মায়ে কৰি আছে পূজা মানে মায়ে ঘটছত এইবোৰ বহাই আছে তো আপোনালোকক মই বেক কেমেৰা অন কৰি আপোনালোকক মই দেখাওঁ যে কেনেকৈ বহাই আছে এইয়া ইয়াতে চাক মায়ে ৰেডি কৰিছে এইটো হৈছে লক্ষ্মী ৰবা আপোনালোকক জুম কৰি দেখাই আছো সৰু লক্ষ্মী এইটো হৈছে পিতলৰ লক্ষ্মী আজি যোনটো মায়ে আনিছে কিন্তু দোকানত ডাঙৰ পোৱা নাছিলে সেইকাৰণে মাৰ মানে ইচ্ছা আছিল পিতলৰ লক্ষ্মী দি আজি পূজা কৰিব সেইকাৰণে আনিছে আৰু ইয়াতে দি আছে ধান কিন্তু পদুমৰ পাত আৰু এয়া এতিয়া বহাব মায়ে ঘট এইটো হৈছে লক্ষ্মীৰ ঘট 1 টাকা দিছ এইটো হৈছে লক্ষ্মীৰ ঘট এয়া তুমি জানো ঠাকুর আপোনালোকে চালে এতিয়া মায়ে লক্ষ্মীৰ ঘট বহালে আৰু এতিয়া মই প্ৰসাদবোৰ ৰেডি কৰি দিওঁ মাক আৰু গাইছ চাং ইয়াতে মই মাক মই হেল্প কৰি দি আছো আৰু মায়ে ক'ব মই একো হেল্পেই নকৰোঁ এতিয়া হেল্প কৰি দি আছো ইয়াতে মই সেয়া পূজাৰ প্ৰসাদ বনাই আছো আৰু এতিয়া লক্ষ্মী দেৱীক প্ৰসাদখিনি আগবঢ়াই দিম তাৰ পাছত কৰিম অসমীয়াত কি ক'ব নাজানো পাঁচালি বুলি কয় আমাৰ বেংগলীত পাঁচালি কয় না অসমীয়াটো মানে বহি পঢ়া আৰু পঢ়ে যে যোনটো সেইটো পঢ়িম তাৰপিছত পূজা শেষ হ'ব আৰু ইয়াতে ফলবোৰ কাটি আছোঁ কাটি এটা এটা কৰি সজাই দিম এইটো কমলা না মৌচুমী দেখাতো মা এইটো বোলে কমলা মই মৌচুমী বুলি ভাবিছিলোঁ
তো গাইজ এতিয়া মাৰ মানে কি মায়ে মানে ৰেডি চেডি কৰি দিছে। এতিয়া অকল মই লক্ষীৰ যোনটো বহি আছে এই বহিটো পঢ়িব লাগে। আমি বেংগলীত পাঁচালী বুলি কওঁ, কিন্তু আছামিছত কি কয় মই ভালদৰে নাজানো। কোনো এইটো কাৰণে গালি চালি নিদিব দেই। তো মায়ে এতিয়া অলপমান মানে মায়ে সেৱা চেৱা কৰি আছে, আৰু সেই ফাঁকিদি ময়ো মাক অলপমান হেল্প কৰি দিছোঁ। আপোনালোকে টাইম লেপছত দেখাই পাইছে। প্ৰসাদ চসাদ এইবোৰ মই ৰেডি কৰি দিছোঁ। আৰু এবাৰ মায়ে এতিয়ালৈকে ৰেডি কৰি থাকোঁ, আৰু আপোনালোকক মই এবাৰ দেখাই দিওঁ মই আলপনা কেনেকুৱা আহিছে। এবাৰ শ্ল' মোশ্যনৰ চিনেমেটিক শ্বট চাই লওক। বহিম পাঁচালি পঢ়িবৰ কাৰণে, আৰু মায়ে কৈছে যে বোলে মানে আমাৰ বেংগলী নিয়ম এনেকৈ খালী হাতত বোলে বহিব নাপায়, আৰু সেইকাৰণে এইটো মোৰে খাৰু হয়। কিন্তু চাগ ইমান ডাঙৰ হৈছে। এইটো খাৰু পিন্ধি লৈছোঁ দুই হাতত, এয়া দুই হাতত দুটা খাৰু পিন্ধি লৈছোঁ। তো এতিয়া বলক পাঁচালি পঢ়িম। এতিয়া মই বহিছোঁ পাঁচালি পঢ়িবৰ কাৰণে, আৰু এতিয়া মই মোবাইল টাচ কৰিব নোৱাৰোঁ, সেইকাৰণে মাৰ হাতত দি দিছোঁ দায়িত্বটো। মেৰা কৰি আছোঁ চাগ। সৰু হৈ গ'লগৈ। মূৰ্তিটো আনিম বুলি ভাবিছোঁ, ডাঙৰ বজাৰতে নাপালোঁ জানেনে, সেইকাৰণে আৰু সৰু এটা আনিছোঁ আৰু কোনোমতে। দূৰে যাওঁ। আৰু গাইজ এতিয়া পূজা দিয়া হৈ গ'ল। আপোনালোকে চালে যে কিতাপখন পঢ়া হৈ গ'ল, আৰু এতিয়া বহুত জোৰে ভোক লাগিছে, মাৰো ভোক লাগিছে, মোৰো ভোক লাগিছে। আৰু মই মানে এতিয়া বনোৱাৰ প্লেন আছিলে, খিচিৰি আছিলে, কিন্তু ভাবিছোঁ যে নাই অলপমান ভাত খাই তাৰপিছত খিচিৰি বনাম। অলপমান ভাত খাই লওঁ, তাৰপিছত খিচিৰি বনাম। তো ভাত চাত খাই লওঁ, তাৰপিছত আপোনালোকৰ লগত কথা পাতি আছোঁ। আৰু এয়া চাগ ইয়াতে বহাইছোঁ লেচেৰা ভাজি, ইয়াতে বহাইছোঁ ৰাতিপুৱাৰ দালি, আৰু ইয়াতে আছে ভাত। এতিয়া অলপ অলপ খাম, হৈ যাব। আৰু এইটো চাগ গাইজ খিচিৰি বনাই আছোঁ, আৰু খিচিৰি এয়া চাগ ফুটি আছে, এতিয়া হোৱা নাই কমপ্লিট, দেৰি আছে। চাগ খিচিৰি লক্ষ্মী পূজাৰ খিচিৰি। আৰু মই কাপোৰ খোলাই নাই, এনেকৈ বনাইছোঁ। ভাবিছোঁ যে সন্ধিয়াৰ পিছত একবাৰে কাপোৰ খুলিম, কাৰণ 7টা মানত মেবি পূৰ্ণিমা এৰিবই, তেতিয়া কাপোৰ চেঞ্জ কৰিম। আৰু এতিয়া খিচিৰি বনাই আছোঁ, আৰু তলত প্ৰভাতটো আহি গৈছে কামৰ পৰা ডাইৰেক্ট ইয়াতে ঘৰত গৈছে, ঘৰত গৈ গা পা ধুই ঘৰত সেৱা কৰি ইয়াতে সেৱা কৰিব আহিছে। আৰু প্ৰভাতৰ ফেভৰেট খানা হৈছে খিচিৰি, তো সেইকাৰণে ময়ো পটাপটকৈ খিচিৰি বনাই আছোঁ, কাৰণ ঘৰত বোলে খোৱা নাই আৰু বাহিৰতো খোৱা নাই। খিচিৰি খাব বুলি খিচিৰি তাক একদম টানি লৈ আহিছে। এতিয়া পটাপট খিচিৰি বনাম আৰু তাক খাব দিম। আৰু গাইজ এয়া চাগ লক্ষী পূজাৰ খিচিৰি ধাম ধুম বনাইছে একদম, দেখিব কিন্তু টেষ্টি হৈছে, নাজানো কি হয়। আৰু চাগ এয়া খিচিৰি খাইছে, একবাৰো কমপ্লিমেণ্ট দিয়া নাই কেনেকুৱা হৈছে। এয়া এইটো কেমেৰা চাই কৈছে, মই অথনিৰ পৰা সুধি আছোঁ কেনেকুৱা হৈছে খিচিৰি। কালাৰটো মস্তি, আৰু ইয়াতে দিছোঁ আচাৰ, ভোট জলকীয়া আচাৰ। আচাৰটো খোৱা কেনেকুৱা হৈছে এবাৰ কেমেৰাত কৈ দিয়া। সঁচাকৈ বহুত ভাল হৈছে। এটা বাইট লোৱাচোন। আৰু খিচিৰিৰ যদি পাগল আছে ই আৰু আমাৰ আইতা, খিচিৰিৰ মানে য'ত গোন্ধ পাব তাত বিনা ইনভিটেশ্যনতো গুচি যাব। ইমান খিচিৰি লাভাৰ। মানুহে চিকেন লাভাৰ থাকে, বেলেগ লাভাৰ থাকে, ইয়াতে খিচিৰি লাভাৰ। কিবা লগাই দিছে। আৰু গাইজ আপোনালোকক এটা এনাউন্সমেণ্ট কৰোঁ। লাষ্ট ভিডিঅ'ত মই কৈছিলোঁ যে ক'ত যাম কি কথা, আপোনালোকক জনাম। আৰু 15-20 দিনৰ কাৰণে ইয়াক এবাৰ অকলে এৰি থৈ যাম। আমাৰ ভাল পোৱা দিনত ফাৰ্ষ্ট টাইম ই মোক এৰি গৈছে, কিন্তু মই যোৱা নাই কেতিয়াও ফুৰিবৰ কাৰণে। ই মোক এৰি কেইদিনৰ কাৰণে গৈছে, 20 দিনৰ কাৰণে যাব, মই গ'লে এসপ্তাহ কাৰণে গৈছোঁ। নাই ই 10 দিনৰ কাৰণে গৈছিলে, মোৰ এতিয়াও মনত আছিলে। 28 to 8 না, 28 অক্টোবৰ টু নহয় 28 অক্টোবৰ টু 3 নৱেম্বৰ। একমাহ বোলে, এসপ্তাহ 10 দিন। আৰু ই গৈছিলে গয়া, এবাৰ গৈছে। তাৰপিছত গৈছিলে নেপাল যোৱাটো পাহৰি গ'লা। ই মোক এৰি ফুৰিব গৈছে, এইবাৰ মই ইয়াক দেখাই মই ফুৰিব যাম। আৰু ক'ত যাম আপোনালোকক কৈ দিওঁ। পোনপ্ৰথমে গুৱাহাটীতো যাম, বানাৰস। ই নাযায় কিন্তু দেই, মই দেউতা আৰু মা, আৰু ইয়াৰে ওচৰৰ 2জন আংকল আনিব। পোনপ্ৰথমে যাম 24 তাৰিখে যাম বেনাৰস। বেনাৰসৰ পিছৰ কি প্লেন নাজানো, কিন্তু মানে
সাকসেসফুল হয় নে নাই নাজানো, কিন্তু প্লেন কৰা আছে। অলপমান স্মাইল, ই না কেমেৰা দেখাবলৈ অলপমান কনচিয়াছ হৈ যায়, কি কৰিব নকৰিব বুজি নাপায়। তো কথাটো কৈলোঁ, প্ৰথমত যাম বেনাৰস টু মে বি চাগে গয়াটো বৃন্দাবন, হৰিদ্বাৰ, আই ডণ্ট ন' কোনটো আগত কোনটো পিছত, তাৰপিছত দিল্লী টু কলকাতা টু গুৱাহাটী। তো আপোনালোকে ধামাকাদাৰ ভিডিঅ' চাব পাব, আৰু ভিডিঅ'বোৰ চাবৰ কাৰণে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু যোনবোৰ নন ছাবস্ক্ৰাইবাৰে মোৰ ভিডিঅ' চাই আছে, জলদি ৰঙা যোনটো ছাবস্ক্ৰাইব লিখা আছে তাতে ক্লিক কৰি দিয়ক, আৰু ওচৰত থকা বেল নটিফিকেশ্যনটো ক্লিক কৰি দিয়ক, যাতে সবার আগত ভিডিঅ' আপোনালোকৰ তাত যায়। এতিয়া কি ক'বা মইতো, তুমको हम छोड़ के चली जाएंगे, हाँ तो हम नहीं जाएंगे, फिर आएंगे, लेकिन फिर भी इस মানে তাৰ কাৰণে ফাৰ্ষ্ট টাইম হয়, মোৰ কাৰণে দুবাৰ তিনিবাৰ গৈছে, মোক ফাঁকি মাৰি পিনে, ফাঁকি নহয় কৈ পিনে গৈছে। আৰু চাহ ইয়াতে আমাৰ পূজা কমপ্লিট হৈ গ'ল, আমাৰ খোৱা চোৱা হৈ গ'ল, আৰু মায়ে এতিয়া প্ৰসাদটো ভাঙি আছে। আৰু এয়া এতিয়া এইটো হৈছে সাগুদানা, মিঠাই, কল, এইবোৰ কি বুলি কয়, চিনি না আছামিজত কি কয় নাজানো, চিনি প্ৰসাদ। মই যোনটো ট্ৰিপৰ কথা ক'ম বুলি আছিলোঁ আপোনালোকক মই ক'লোৱে, আৰু আপোনালোকে ধামাকাদাৰ ভিডিঅ' চাব পাব, সেইটো কাৰণে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিয়ক। আৰু তাতে যাবৰ কাৰণে এটা বস্তু আনিছোঁ, মানে মোক প্ৰভাতে আনি দিছে, এটা মোবাইল ট্ৰাইপড আনি দিছে। আপোনালোকক মই ট্ৰাইপডটো দেখাই আছোঁ, আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিয়ক। এতিয়াই পঢ়িব লৈছিলোঁ, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিয়ক, আপোনাৰ একদম ধামাকা ব্লগ চাব পাব। কি ট্ৰাইপডটো মই আপোনালোকক এবাৰ দেখাইছোঁ। তো গাইজ, প্ৰভাতে মোক এইটো ট্ৰাইপড আনি দিছে, আৰু আনাৰ লগে লগে মোৰ হাতত কিয় বা নাজানো ট্ৰাইপড একদমেই নিটিকে, আৰু আনাৰ লগে লগে মই এইটো ভাঙিলোঁ। এইটোৰ স্প্ৰিং এটা খুলি গৈছে, আৰু পিছফালৰ স্ক্ৰু এটা ক'ৰবাত পৰি গ'ল। ট্ৰাইপড মোৰ হাতত নিটিকে, 2-3টা ট্ৰাইপড কিনিলোঁ মই 1 বছৰত, আৰু এইটো ট্ৰাইপড আনি দিছে। এইটো মানে টাইমলেপছ বনাবৰ কাৰণে, আৰু অলপমান ৱাইড এংগেলটো বেছিকৈ আহিবৰ কাৰণে এইটো ট্ৰাইপড সি মোক কিনি দিছে, কিন্তু আনাৰ লগে লগে ভাঙিলোঁ। এইটো যে তাৰ পৰা ঘূৰি আহিবনে নাই তাৰ কোনো ঠিক নাই। আৰু এটা বস্তু আনি দিছে ফাৰ্ষ্ট টাইম, এইটো চাওক, ধুনীয়া এটা ইয়েৰিং, আৰু মোৰ ভাল লাগিছে, কিন্তু মোৰ ব্লেক কালাৰ বহুত ফেভৰেট হয়, মোৰ ভাল লাগিছে, বিৰাট ভাল লাগিছে। একচুৱেলি সেইদিনাখন দুৰ্গা পূজাত ফেঞ্চি বজাৰ যাওঁতে মই চইচ কৰিছিলোঁ, সি মোক নালাগে বুলি কৈছিল, তাৰপিছৰ পৰা বাচি চাগে এনেকুৱা এটা আনি দিছে। এয়া মোৰ কিন্তু বিৰাট ভাল লাগিছে। আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট বক্সত জনাব। আৰু এইখিনি আছিল, তো গাইজ এইখিনি আছিল আজিৰ ভিডিঅ'। আই হোপ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে। যদি ভাল লাগিল তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, এণ্ড কমেণ্ট কৰি জনাব যে আপোনালোকৰ কি ভিডিঅ' লাগে নেক্সট। আৰু আই হোপ আপোনালোকৰ আজিৰ ভিডিঅ'টো ভাল লাগিলে। আজিলৈ এইখিনিয়ে, বাই। নেক্সট এটা ব্ৰেণ্ড নিউ ভিডিঅ'লৈ আপোনালোকৰ ওচৰত হাজিৰ হ'ম। টিল দেন টেক কেয়াৰ, বাই।